এই মুহূর্ত টেঙ্গাখাত লাইভৰ সমূহ দৰ্শকক দিব ওলাইছো এটা বিগ ব্ৰেকিং নিউজ। টেঙ্গাখাত তেলপানী আঘুনি বাৰী ঘাটত অঘটন। মানসিকভাৱে বিকাৰগ্ৰস্ত দুৰ্লভ চেতিয়াক উপজ্যপুৰী দাৰে আক্ৰমণ কৰে তেলপানীৰ যুৱক মীনাৰাম দাসে। তেলপানী দিহিং নদীৰ আঘুনি বাৰী ঘাটত সংঘটিত হৈছে এই ঘটনা। জানিব পৰা মতে মীনাৰাম দাস নামৰ এজন ব্যক্তিয়ে বহু দিন ধৰি চুলাই মদৰ অবৈধ বেপাৰ কৰি আহিছিল। বুধবাৰে মানসিকভাৱে বিকাৰগ্ৰস্ত দুৰ্লভ চেতিয়াই চুলাই মদ খাবলৈ যোৱাত এই ঘটনাটো সংঘটিত হয় বুলি স্থানীয় ৰাইজে জানিবলৈ দিয়ে। ঘটনাটো মানে এজন আমাৰ গাঁৱৰে যুৱক দুৰ্লভ চেতিয়া, তেখেত অলপ দিন আগৰ পৰা মানসিকভাৱে বিকাৰগ্ৰস্ত হ'ল, মাইণ্ডে কাম নকৰে, তো তেনেকৈ খুজি মাগি খাই থাকে। আত্মীয় বুলিবলৈ তেনেকৈ কোনো নাই, প্ৰায় চোৱা চিতা বাদেই দিলে। তাৰপিছত ইয়াত মানে আমি গম পাইছোঁ এতিয়া সি মানে ঘূৰি ফুৰি যিটো কালেকশ্যন কৰি আনে, পাই ভিক্ষা কৰে, তেনেকুৱা কৰি কেনে চলি আছে। তাত মানে সি মদ খাবলৈ যায়, অবৈধভাৱে ঘাটৰ কাষতে দোকান এখনত দোকান হিচাপতে খুলি লৈছে, মদ বনায় বিক্ৰী কৰে, তাত আনকালেও খাবলৈ যায় চাগে। তো আজি তাৰ হাতত হয়তো পইচা নাছিলে, পইচা নথকা অৱস্থাত ই বিচাৰি গৈছিলে, হয়তো নিদিয়াৰ কাৰণে কিবাই উপদ্ৰৱ কৰিছিলে যদিও আমি নাজানো, কিন্তু সেই তাৰে মানে এজন মীনাৰাম দাস, সুনীল দাসৰ পুত্ৰ, তেখেতে তাৰ হাতত তিনিঘাপ মাৰিছিলে, কিন্তু তিনিঘাপৰ দুঘাপ একদম সম্পূৰ্ণভাৱে লাগিছে, বহুখিনি জখম হৈছে, ব্লিডিং হৈ আছে, ৰখা নাই। সেই হেতুকে আমি এতিয়া গাঁৱৰ যুৱককেইজন মানে গম পাই কেনে, কথাটো অলপ দেৰিকৈ গম পালোঁ বাৰু, গম পাই মেলি আমি আৰক্ষীক খবৰ দিলোঁ। আৰক্ষীক খবৰ দি এতিয়া আমি টেঙ্গাখাত হস্পিটেললৈ লৈ আহিছোঁ। গাঁৱৰ ৰাইজে যুৱকজনক মটৰ চাইকেলেৰে টেঙ্গাখাত মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়লৈ প্ৰাথমিক চিকিৎসাৰ বাবে লৈ যায়। ঘটনাটো এনেকুৱা, মানসিকভাৱে বিকাৰগ্ৰস্ত এজন লোক গাঁওখনত, অকল গাঁৱতে নহয় বিভিন্ন এলেকাত এনেকৈয়ে ঘূৰি ফুৰে, এই য'ত ত'ত মানে কি হয়, সেই যিটো জেগাত ঘটনাটো হ'ল ইয়াক মানে আজি এটা চুলাই ভাটি এটাত, বিশেষকৈ অবৈধভাৱে চুলাই বিক্ৰী কৰে, চুলাই ভাটিত মদ বিচাৰি যাওঁতে সেই যোনে বিক্ৰী কৰে সেই ঘৰৰ ল'ৰা এটাই কাটি দিলে মানে মানসিকভাৱে বিকাৰগ্ৰস্ত ল'ৰাজনক। আৰু তেনেকৈ তাত মদ বিক্ৰী কৰে কাৰণে সি য'ত ত'ত পইচা কালেকশ্যন কৰি মদ খাব যায় বোলে তাত, সেইটো কাৰণে কাটি দিলে বুলি কৈছে। এতিয়া আমি এতিয়া শুনি কেনে আহিছোঁ, মানুহজনক মানসিক বিকাৰগ্ৰস্ত, তেওঁৰ নিজৰ বুলিবলৈ আত্মীয় বুলিবলৈ কোনো নাই, চবেই দেউতাক ঢুকাল, মাককো সি অশান্তি কৰাৰ কাৰণে মাকো সেই ক'ৰবাত ক'ৰবাত থাকেগৈ। এতিয়া আমি সেই হস্পিটেল লৈছোঁ, পুলিচকো খবৰ দিছোঁ, হয় হয় দিছোঁ, আহিব আহিম বুলি তালৈ গৈ নেপালে আমি নিজে লৈ আহিলোঁ হস্পিটেললৈ, ফোন কৰিছে হস্পিটেল লৈ আহিব ক'লে আমি হস্পিটেল লৈ আহিছোঁ। কি নাম যিজনে দাহেৰে মাৰিলে কৈছে? যিজন দাহে মীনাৰাম দাস বুলি কৈছে, সুনীল দাসৰ পুত্ৰ। তাৰপিছত এই মানসিক বিকাৰগ্ৰস্তজনৰ নাম ৰাজেশ্বৰ চেতিয়া, গাঁৱত দুৰ্লভ চেতিয়া, গাঁৱত ৰাজেশ্বৰ বুলি মাতে এখেতক। হয় কাটিছে দুডোখৰ, ডাঙৰ ডাঙৰকৈ কাটিছে, টেষ্ট ৰখা নাই, লৈ আহিছোঁ এতিয়া। News Tech Report, TENGAKHAT Live.